লুৰিণজ্যোতি গগৈ কাৰোবাৰ ষড়যন্ত্ৰৰ বলি হ'ল নেকি? আৰু যদি কোনোবাই ষড়যন্ত্ৰ কৰিছে কোনে কৰিছে? বিভিন্ন শক্তিয়ে অপপ্ৰচাৰ কৰিছে, ভাঙোনমুখী পৰিৱেশ আনিব বিচাৰিছে, জনমানসত হেয় প্ৰতিপন্ন কৰিবৰ কাৰণে কুটকৌশল ৰচনা কৰিছে। আছুৰ সভাপতি হোৱাত লুৰিণজ্যোতিক কোনে বাধা দিলে? ইচ্ছা কৰা হ'লে মই ছাত্ৰ সন্থাৰ সভাপতি হ'ব পাৰিলোঁ হ'লে। ৰাজনীতিত লুৰিণজ্যোতি গগৈ সফল হ'ব জানো নে লুৰিণজ্যোতি গগৈ ডাঙৰ মানুহ হোৱাটো কোনোবাই নিবিচাৰে? ইচ্ছা কৰা হ'লে প্ৰতিষ্ঠিত ৰাজনৈতিক দলৰ নেতা হৈ মন্ত্ৰী বিধায়ক হ'ব পাৰিলোঁ হ'লে। বহু বয়সলৈকে সদৌ অসম ছাত্ৰ সন্থাত থাকিব পাৰে, তেন্তে কেৱল লুৰিণজ্যোতি গগৈ কিয় আছুৰ পৰা ওলাই আহিবলগীয়া হ'ল? মই নিৰ্দিষ্ট সময়ৰ কাৰণে আহিছিলোঁ ছাত্ৰ সন্থালৈ, নিৰ্দিষ্ট সময়ৰ পিছত মই আঁতৰি গৈছোঁ। আছু ত্যাগ কৰাৰ সিদ্ধান্ত লুৰিণৰ বাবে আত্মঘাতী নহ'বনে? সিদ্ধান্ত লোৱাৰ আগতে বিবেকক সুধিছোঁ। সিদ্ধান্ত লৈ আৰু বিবেকক সুধিবলৈ মই বাট চাই থকা নাই। লুৰিণ এতিয়া আছুত নাই, তেওঁলোকে গঠন কৰা ৰাজনৈতিক দলটো আজি তাৰিখত শক্তিশালী নহয়, তেন্তে লুৰিণে এতিয়া কি কৰিব? যি ইচ্ছা আছে সেই ইচ্ছা মই ৰাজহুৱা কৰিম, আপোনালোকক কৈছোঁ। খালি 3 তাৰিখে যিহেতু ৰাজহুৱাকে বিদায় দিব, বিদায় দিয়াৰ পিছত 2 এদিন তাৰ পিছতো মোক সময় দিব, তাৰপিছত মই ৰাজহুৱা কৰিম। আছুৰ নতুন সমিতিয়ে আজি শপত ল'লে, আজিৰ পৰা আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাত আৰু নাই লুৰিণজ্যোতি গগৈ। আছু আনুষ্ঠানিকভাৱে ত্যাগ কৰি লুৰিণজ্যোতি গগৈ প্ৰথমটো সাক্ষাৎকাৰ কেৱল টাইমেটত। এবাৰ বাক্য ওলাই গ'ল শব্দ ব্ৰহ্ম, কাৰ ওলাই যোৱাৰ পিছত আৰু ইফাল ইফাল নহয়। আপুনি কৈছিলে বিবেক অন্তৰাত্মাক সুধি 2000 যিখন অধিৱেশন আছে সেই অধিৱেশনৰ যিখন মুকলি সভা তাত আপুনি কৈছিলে যে মই বিবেকক সুধিছোঁ, মই অন্তৰাত্মাক সুধিছোঁ, তাৰপিছতহে এনেকুৱা এটা সিদ্ধান্ত লৈছোঁ, নহ'লে মই আছুৰ আজি সভাপতি হ'ব পাৰিলোঁ হয়। চক, সেইটো কথা মই আগতে কৈছোঁ যে মই সিদ্ধান্ত লোৱাৰ আগতে বিবেকক সুধিছোঁ। সিদ্ধান্ত লৈ আৰু বিবেকক সুধিবলৈ মই বাট চাই থকা নাই, গতিকে বিবেকক সুধিয়েই সিদ্ধান্ত লৈছোঁ। আৰু সিদ্ধান্ত এবাৰ যিহেতু ক'লোঁ, ই আৰু ইফাল ইফাল নহয়, গতিকে ইফাল ইফাল নহয়। আৰু মই যে ইচ্ছাক মই এইটো ত্যাগ বুলি কেতিয়াও ক'ব খোজা নাই, কিন্তু ইচ্ছা কৰা হ'লে মই ছাত্ৰ সন্থাৰ সভাপতি হ'ব পাৰিলোঁ হ'লে, ইচ্ছা কৰা হ'লে প্ৰতিষ্ঠিত ৰাজনৈতিক দলৰ নেতা হৈ মন্ত্ৰী বিধায়ক হ'ব পাৰিলোঁ হ'লে, সেই বাটত মই যাব খোজা নাই। অসমৰ জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত, আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰামখন শক্তিশালী কৰাৰ স্বাৰ্থত, এটা জাতিটোক ন্যায় দিবৰ কাৰণে, ন্যায় প্ৰতিষ্ঠা কৰিবৰ কাৰণে অগ্ৰসৰ হ'ব খুজিছোঁ। সেইটোৱে আছিল মোৰ বক্তব্য। আজিও সেই কথাই ক'ব খুজিছোঁ যে সেইকাৰণে মই আজি কৈছোঁ যে মই এই গোটেই যাত্ৰাটোত মোৰ বাট এটাই, ছাত্ৰ সন্থাত কোৱা আদৰ্শ, ছাত্ৰ সন্থাত মানুহৰ মাজত ব্যক্ত কৰা মোৰ দৃষ্টিভংগী, ছাত্ৰ সন্থাৰ সময়ত যিবোৰ মই জাতীয় আদৰ্শৰ কথা উল্লেখ কৰিছিলোঁ তাৰ লগত কোনো পাৰ্থক্য নাথাকে, কোনো ধৰণৰ ইউ টাৰ্ণ মৰা কথা ইয়াত আহিব নোৱাৰে। গতিকে মই সেইকাৰণে কৈছোঁ যে মই সমাজ, দেশ আৰু জাতিৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত সৰ্বোচ্চ উজাৰি মই কাম কৰিম। আৰু অসমৰ সমাজ জীৱনত এগৰাকী আপোচবিহীন স্বাভিমানী যোদ্ধা হিচাপে জীয়াই থাকিবলৈ সুযোগ পালে মই নিশ্চয়কৈ সুখী হ'ম। আৰু তাৰ লগে লগে অসমৰ ৰাইজৰ যিবোৰ আশা আছে, তেওঁলোকে যথেষ্ট আশাবাদী, ৰাইজৰ মৰম আছে, ৰাইজৰ আশীৰ্বাদ বিভিন্ন সময়ত আমি বুটলিবলৈ সক্ষম হৈছিলোঁ, সেই আশাবোৰ যাতে কেতিয়াও আশাহত নহয়, তেওঁলোকৰ মৰমবোৰ কেতিয়াও যাতে কোনো কাৰণতে হতাশা আৰু খঙৰ বহিঃপ্ৰকাশ হ'ব লগা পৰিৱেশৰ সৃষ্টি নহয়, তাৰ কাৰণে সকলো কাম, সকলো কথা মই সেইধৰণে আগবঢ়াই লৈ যাবৰ কাৰণে মই প্ৰয়াস কৰিম। আপুনি কৈছে যে ৰাজনৈতিক দলৰ লগত কোনোবা যদি যোগাযোগ কৰিলে হয় বা তেওঁলোকৰ লগত যোগাযোগ কৰা হয়, নেতা মন্ত্ৰী বিধায়ক হ'ব পাৰিলে হয়, লুৰিণজ্যোতি গগৈ ইচ্ছা কিনো, ভৱিষ্যতে কি হোৱাৰ ইচ্ছা আছে? ইমান যি ইচ্ছা আছে সেই ইচ্ছা মই ৰাজহুৱা কৰিম, আপোনালোকক কৈছোঁ। খালি 3 তাৰিখে যিহেতু ৰাজহুৱাকে বিদায় দিব, বিদায় দিয়াৰ পিছত 2 এদিন তাৰ পিছতো মোক সময় দিব, তাৰপিছত মই ৰাজহুৱা কৰিম। আপুনি কৈছে বিবেকক সুধি সিদ্ধান্তটো ল'লে, আপুনি ক'ব পাৰিবনে, আজিও কথা দিব পাৰিবনে যে ৰাজনৈতিক দলত আপুনি যদি অংশগ্ৰহণ কৰে, সকলোৱে কৈছে যে লুৰিণজ্যোতি গগৈ ভৱিষ্যতে কোনোবা এটা ৰাজনৈতিক দলত অংশগ্ৰহণ কৰিব, আপুনি কা বাতিলৰ কাৰণে সদায় মাত মাতি যাবনে? সেইটোতো 100%, যি ক'লোঁ তাত আৰু কোনো ইফাল সিফাল কথাই নাই। এবাৰ বাক্য ওলাই গ'ল শব্দ ব্ৰহ্ম, কাৰ ওলাই যোৱাৰ পিছত আৰু ইফাল সিফাল নহয়, কথা এটাই থাকিব, সেইটো চিন্তা নকৰিব। কোনো মানুহে হতাশ হোৱাৰ প্ৰয়োজন নাই, মানুহৰ অপপ্ৰচাৰে যাতে অপপ্ৰচাৰ পিছত যাতে ৰাইজ বিভ্ৰান্ত নহয় তাৰ প্ৰতিও আহ্বান জনাইছোঁ। কাৰ যেতিয়া ওলালে কাৰ আগবাঢ়ি যাব, এইটো ইফাল সিফাল নহয়। আপুনি কৈছে যে আপোনাৰ যিটো পদ আছিলে সেই পদটোত এজন নতুন নৱ আহিলে, কিন্তু সভাপতি একেই থাকিলে, মুখ্য উপদেষ্টা মানে একেই থাকিলে, মানে চব সেইটো এটা তেনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। মই মোৰ যিটো ফিলচফি,
মোৰ যেটো আইডিয়লজি হেতু সকলো মানুহৰ একে নহয় ছাত্র সন্থাৰ লগত আপোনাৰ ফিলোসফিটো নিমিলিলে নেকি না মোৰ ব্যক্তিগত যেটো চিন্তা এবো ব্যক্তিগত সিদ্ধান্ত ছাত্র সন্থাৰ আইডিয়লজি লগত সবৰে মিল আছে কিন্তু মোৰ ব্যক্তিগত সিদ্ধান্তটো লগত মানুহৰ এটা পার্সোনাল ডিফারেন্স থাকিব আপোনাৰ মোৰ মাজত চিন্তাৰ পার্থক্য থাকিব মই তেনেকেই ভাবো যে মই মোৰ যাত্ৰাটো এনেকে আগবঢ়াই লৈ যোৱাটো উচিত গতিকে তেওঁলোকে এই ধৰণে অসমৰ সমাজ জীৱনক তেওঁলোকে সেৱা আগবঢ়াব খুজিছে গতিকে মই ভাবো যে অসমৰ ৰাইজে তেওঁলোকৰ পৰা তেনেকুৱা ধৰণৰ সেৱা নিশ্চয়কৈ পাব মই এটা নতুন পথেৰে নতুন চিন্তাৰে যাব খুজিছোঁ মোৰ কিছুমান নিজা দৃষ্টিভংগী আছে কিছুমান মোৰ চিন্তা আছে ব্যক্তিগত সেইমতে মই আগবাঢ়িছোঁ গতিকে ইয়াত কোনো অস্বাভাৱিকতা নাই গতিকে মই নিৰ্দিষ্ট সময়ৰ কাৰণে আহিছিলোঁ ছাত্ৰ সন্থালৈ নিৰ্দিষ্ট সময়ৰ পিছত মই আঁতৰি গৈছোঁ আৰু নতুন প্ৰজন্ম আহিব নতুন প্ৰজন্মই নিৰ্দিষ্ট সময়ত তেওঁলোকে দায়িত্ব পালন কৰিব তাৰপিছত আগবাঢ়ি যাব এইটো এটা আৱহমান প্ৰক্ৰিয়া এটা এইটো এটা এখন নদীৰ বৈ থকা এখন নদীৰ নিচিনা কিন্তু নদীৰ যিটো মানে ঢৌ আৰু যিটো সৌন্দৰ্য সেইটো সৰ্বকালৰ কাৰণে জীয়াই থাকিব ছাত্ৰ সন্থাত আপুনি সেইটো পাবই ছাত্ৰ সন্থাৰ ৰক্তিম পাতকাই সেই আদৰ্শসমূহকে সদায় ক'ব ছাত্ৰ সন্থাৰ সেই পাতকাৰ তলত আস্থা আৰু বিশ্বাস ৰাখি অসমৰ জনতা সমবেত হ'ব আৰু একেধৰণৰ অসমীয়াই জয়গান গাব গতিকে ছাত্ৰ সন্থা হৈয়ে থাকিব এইটো মই বিশ্বাস কৰোঁ আৰু বিভিন্ন শক্তিয়ে অপপ্ৰচাৰ কৰিছে ভাঙোনমুখী পৰিৱেশ আনিব বিচাৰিছে জনমানসত সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে কুটকৌশল ৰচনা কৰিছে কিন্তু চক তথাপিও ছাত্ৰ সন্থা হৈ আছে আৰু থাকিব সুদৰ্শন ছাত্ৰ সন্থাৰ পৰা লুইনজ্যোতি গগৈয়ে কি পালে মই সৰ্বোচ্চ জীৱনৰ 100% যি পাইছোঁ মই আজিৰ মইটো ছাত্ৰ সন্থাই দিছোঁ মানে ৰাজহুৱা মই আন মোৰ জীৱনত মোৰ মা দেউতাৰ অৰিহণা আছে শিক্ষাগুৰুসকলৰ অৰিহণা আছে মোৰ বন্ধু বান্ধৱৰ অৰিহণা আছে কিন্তু সামাজিক জীৱনত আজি মই নিজকে মই হিচাপে প্ৰতিষ্ঠা কৰাৰ যিটো যাত্ৰা ইয়াত ছাত্ৰ সন্থাৰ অৰিহণাই প্ৰভূত 100% বুলিয়ে ধৰক কাৰণ তেওঁলোকে এটা এখন সৰ্বাংগ সুন্দৰ এখন ক্ষেত্ৰ এখন তৈয়াৰ কৰি থৈছিল এটা অতি সুন্দৰ সামাজিক উৰ্বৰা এটা পৰিৱেশ আছিল তাৰ মাজত মই মোৰ চিন্তাসমূহ লৈ আগবাঢ়ি যোৱাৰ এটা সুযোগ পাইছিলোঁ জাতিটোক বা সমাজখনক নেতৃত্ব দিয়াৰ এটা সুযোগ পাইছিলোঁ কা বিৰোধী গণ আন্দোলনত মই যিবোৰ কথা কৈছোঁ এইবোৰ মোৰ কথা নহয় এইবোৰ অসমৰ জনগণৰ জনতাৰ কথা ছাত্ৰ সন্থাৰ নিজৰ স্পষ্ট দৃষ্টিভংগী গতিকে মই ভাবোঁ যে মোৰ আইডেণ্টিটিটো মোৰ চিনাকিটো ছাত্ৰ সন্থাৰ লগত জড়িত আপুনি ছাত্ৰ সন্থাক কি দিব পাৰিলোঁ বুলি ভাবে মই কি দিলোঁ এইটো বিচাৰ ৰাইজে কৰিব অসমৰ জনগণে কৰিব আমাৰ ছাত্ৰ সন্থাৰ বন্ধুসকল আছে তেওঁলোকে বিচাৰ কৰিব সময়ে বিচাৰ কৰিব মই কি দিলোঁ কিন্তু মই দিবলৈ চেষ্টা কৰিছিলোঁ যিমান পাৰি মানে দিন ৰাত একাকাৰ কৰি কৈছোঁ নহয় কেৱল মাত্ৰ ছাত্ৰ সন্থাৰ ৰক্তিম পাতকাৰ এই ধজ্জাখনক আগবঢ়াই লৈ যোৱা উচ্চ শিখৰত আৰোহণ কৰা এইটোৱে সপোন নতুন মাত্ৰা দিয়া নতুন চিন্তাৰে আগবঢ়াই লৈ যোৱা নতুন ন ন পৰিকল্পনা কৰা এইবোৰেই আছিল মূল কথা গতিকে মই নিশ্চয় কি দিব পাৰিছোঁ কি নোৱাৰিছোঁ সময়ে ৰাইজে বিচাৰ কৰিব কিন্তু মই মোৰ ফালৰ পৰা যথেষ্ট চেষ্টা কৰিছিলোঁ আপুনি 1 বজাত আছুৰ দায়িত্ব এৰি দিছে আৱেগিক মুহূৰ্ত সকলোৱে এই সময়কণলৈ অপেক্ষা কৰি আছিলে কি ক'ব বিচাৰিব চক আৱেগিক মুহূৰ্ত আৰু এটা নতুন আশাৰ বতৰালৈ নতুন কাৰ্যনিৰ্বাহক সমিতি হৈছে আৰু এনেকুৱা এটা সংকটৰ ক্ষণত ছাত্ৰ সন্থাৰ অধিৱেশন হ'ল নতুন সভাপতি সম্পাদকে কাৰ্যনিৰ্বাহক তেওঁলোকে কৰিবলৈ আগবাঢ়ি আহিছে এই ক্ষণত অসমৰ ৰাইজৰ সকলোৰে এটা দৃষ্টি নিবদ্ধ হৈ আছে আগন্তুক দিনত এই বিষয়সমূহ যিবোৰ জাতীয় জীৱনৰ অমীমাংসিত যিবোৰ প্ৰশ্ন এই প্ৰশ্নসমূহ আগন্তুক দিনত অতি সুপৰিকল্পনাৰে দৃঢ়ভাৱে তেওঁলোকে সমাধান কৰিব লাগিব গতিকে মই এই ক্ষণত নতুন সভাপতি দীপাংকৰ কুমাৰ নাথ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়ালে তেখেতসকলৰ প্ৰতি মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই কথাও ক'ব খোজোঁ যে এইটো এটা অবিৰত যাত্ৰাৰ দৰে ছাত্ৰ সন্থা নতুন এচাম আহে এচাম যায় গতিকে আমি এই নিৰ্দিষ্ট সময়ৰ কাৰণে দায়িত্বত আছিলোঁ এই দায়িত্বত এইখিনি সময়ত বহু বিষয় বহু কথাই দোলা দি যায় বহু দায়বদ্ধতা দান যিদিনাখন আমি দায়িত্ব লৈছোঁ 1 মে'ৰ পৰা সেইদিনাখনৰ পৰাই এটা সাংঘাতিক কৰ্মব্যস্ততা নতুন চিন্তা নতুন প্ৰত্যাহ্বান সেই সময়ত এইবোৰ নেওচি আমি ছাত্ৰ সন্থাটো আগবঢ়াই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিছিলোঁ ভুল ত্ৰুটি নিশ্চয় থাকিব কিন্তু আমি মূল লক্ষ্যটো আছিল যে আমাৰ অসমৰ যিবোৰ জাতীয় বিষয় এইবোৰ কেনেকৈ মীমাংসিত কৰিব পাৰি বিভিন্ন ঘটনা পৰিঘটনা মূল বিষয় এই যিবোৰ বিষয় জাতীয় বিষয় আছিল চিলাপথাৰৰ ঘটনা কা বিৰোধী গণ আন্দোলন 5 জনকে শ্বহীদ হ'ল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ল বা মূল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ পালে আমি আশা কৰাৰ ধৰণে বহু কথা নহ'ল
অসম চুক্তি ছয় নম্বৰ দফা কাৰ্যকৰী কৰিবৰ কাৰণে কমিটি বনাই দিছিল, প্ৰতিবেদন দিয়া হ'ল, কাৰ্যকৰী আজিলৈকে কৰা নাই। এইবোৰ গুৰুত্বপূৰ্ণ বিষয়, আৰু বহু কথা আছে যিবোৰ কথা মনত পৰিছে, সেইবোৰ এটা নষ্টালজিক অনুভৱ। কিন্তু এই গোটেই বিষয়বোৰ পৰৱৰ্তী দিনত নতুন কাৰ্যনিৰ্বাহক সমিতিয়ে যথেষ্ট তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, কাৰণ কা বিৰোধী আন্দোলনটো এই কৰোণাৰ পিছত কেনেকৈ আগবঢ়াই লৈ যাব সেই সম্পৰ্কতো এটা শক্তিশালী তেওঁলোকে সিদ্ধান্ত লাগিব। বৃহৎ নদী বান্ধৰ সমস্যাৰ ভয়াৱহতা কথা আছে, বিজ্ঞানসন্মতভাৱে সমগ্ৰ বিষয়টো নিষ্পত্তি এতিয়াও হোৱা নাই। নামনি অঞ্চলৰ মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা কেতিয়া হ'ব, নামনি অঞ্চলত পৰিব পৰা প্ৰভাৱসমূহ সম্পৰ্কত বিজ্ঞানসন্মত অধ্যয়ন কেতিয়া হ'ব, নতুনকৈ পাব্লিক হিয়াৰিং কেতিয়া হ'ব, টেকনিকেল ৰিডিজাইনিং হোৱাৰ পাছত ফেচ পাব্লিক এপ্ৰাইজেল কেতিয়াকৈ ল'ব, এইবোৰ কথাৰ খুব গুৰুত্বপূৰ্ণ বিষয় হিচাপে জড়িত হৈ আছে। ভূমিৰ ওপৰত অধিকাৰ, সম্পদৰ ওপৰত অধিকাৰ, এতিয়া EIA নটিফিকেশ্যন দিয়াৰ ফলত অসমত পৰিব পৰা প্ৰভাৱ, এইবোৰ খুব জাতীয় জীৱনত গুৰুত্বপূৰ্ণ বিষয়। তাৰ লগে লগে অইলৰ বিভিন্ন ক্ষেত্ৰসমূহ ব্যক্তিগতকৰণৰ তেওঁলোকৰ চিন্তা পৰিকল্পনা, এই গোটেই কথাবোৰ, শিক্ষা মূল বিষয়, শিক্ষা ছাত্ৰ ছাত্ৰীসকলৰ এতিয়া শৈক্ষিক যথেষ্ট সমস্যা আছে, শিক্ষাদিন হেৰুৱালে তাৰ পৰৱৰ্তী দিনত কেনেকুৱা শিক্ষাৰ পৰিকল্পনা হ'ব, এইবোৰ মই ভাবোঁ যে বহুত যথেষ্ট প্ৰত্যাহ্বান। তাৰ লগতে নিবনুৱা যুৱক যুৱতীসকলৰ সংস্থাপনৰ বিষয় আছে।